आकाशवाणी गुवाहाटी आग बढ़ाइसु आमार गान प्रिय श्रोता नमस्कार फेसबुक पेजर जोगेरे प्रस्तुत करा এই অনুষ্ঠানলৈ স্বাগতম। মই অবনী বৰা আৰু মোৰ সৈতে আছে মেলোডি পাটগিৰি। ফেচবুকত এটা পেজ আছে আমাৰ গান, ইংৰাজীত AMARGAAN আমাৰ গান। এই পৃষ্ঠাটোৰ যোগে আপুনি আমাৰ লগত যোগাযোগ কৰক, গান আৰু ৰেডিঅ' প্ৰসংগৰ কথা লেখক, আমি সেই কথাবোৰৰে সজাম এই অনুষ্ঠান আমাৰ গান। এই পৃষ্ঠাটোত পাৰ্থপ্ৰতিম শইকীয়াই লিখিছে, ৰাতি যেতিয়া গোটেই পৃথিৱী শুই পৰে ৰেডিঅ'টো মোৰ বাবে সাৰে থাকে, মোৰ বাবে এইটো এটা অনন্য অনুভৱ। মই আকাশবাণী গুৱাহাটীৰ প্ৰতিটো অনুষ্ঠানৰেই নিয়মীয়া শ্ৰোতা আছিলো। ধন্যবাদ ফেচবুক আৰু ধন্যবাদ আমাৰ গান মোক পুনৰ আকাশবাণী গুৱাহাটীৰ লগত সংযোগ ঘটাই দিয়াৰ বাবে। ধন্যবাদ শ্ৰী শইকীয়া, আপোনাৰ মন্তব্য আমাৰ বাবে উৎসাহদায়ক। আমাৰ আৰু এটা পেজ আছে AIR গুৱাহাটী, আপুনি সেই পেজটোও চাব পাৰে। আমাৰ পেজবোৰত আপোনাক নিয়মীয়াকৈ লিখি থাকিবলৈ অনুৰোধ জনাইছো। মন পেলাই আইর কথা, আইর কথাই জগাই মন দীপর শিখা, দীপর শিখা তুলসি তল পবিত্রতা, দিলির মাঠে গভীর করে নির্জনতা, তুলি আছে পক্ষীৰ খজা,
মাত নিতাল নিকাশ তাল ঘর গিলির মাত আইর মন আকুলতা জিলির মাতে গভীর করে নির্জনতা নির্জনতাই মন ফেলায় আইর কথা আইর কথাই জগাই মন নিপর্কিখা বন্দনা মেধিয়ে লিখিছে ফাগুনে মতলীয়া করা দিনবুরৰ এটি কবিতা। ফাগুন হেঙুল বুলিয়া রোদ গছকি গুচি যায় বতাহ যাক, ধূলিখানি পাত উরুয়াই বহাগর বতরা হেঁচি গাই যায় জোনাকি গুনগুন, এয়াই ফাগুন। লথঙা শিমলুত রঙা ফুলর কলিখানি, প্রেমর কবিতা লিখি হালধিয়া সরা পাতত, এয়াই ফাগুন। শুকান শুকান অথচ সেউজীয়া অনুভূতি এটি, চিপচিপিয়া বৰষুণে যাক ৰুণঝুন ৰুণঝুন, এয়াই ফাগুন। প্ৰিয় শ্ৰী বন্দনা মেধি, আপোনাৰ এই সুন্দৰ কবিতাটিৰ বাবে ধন্যবাদ। আহক এই সময়তে আমি ফাগুন বন্দনা শুনো মন্দিৰা লাহিৰীৰ কণ্ঠত। ভাবনা
কবিতা ডেকাই লিখিছে, আমাৰ চোতালত কেইবাজোপা ফুলগছ, সৰস্বতী পূজাৰ সময়ত সকলোৱে সেই গছকেইজোপাৰ পৰা ফুল নিয়ে। সেই ফুলগছ কেইজোপা চাই থাকিলে সংগীতৰ কথা মনত পৰে। ৰেডিঅ'ত কিমান যে গান শুনিছিলো ফুলক লৈ, অ ফুলপাহ হালিছ জালিছ, এই ফুল ফুলিবৰ বতৰ আহিল, গোলাপ তুমি ফুলৰ ৰাণী, আৰু কিমান যে গান। ময়ূরে এখন ধরে তুমি
এয়া আছিল পৰিভূঞাৰ গীত। গীতৰ ৰচনা আছিল ইন্দ্ৰকুমাৰ বৰগোহাঁইৰ। পংকজ কলিতাই লিখিছে, এটা সময়ত আমি ৰেডিঅ' হাতত লৈ ডাঙৰ হৈছিলো, গান শুনি ঘূৰি ফুৰিছিলো। সেই সময়বোৰৰ কথা মনত পৰিলে ভাল লাগে। এতিয়া ৰেডিঅ'ৰ সংখ্যা অলপ কমিল যদিও মোবাইল ফোনৰ ৰেডিঅ' অহাৰ লগে লগে ৰেডিঅ'ৰ সংখ্যা আকৌ বাঢ়ি আহিছে। এইখিনিতে শ্ৰী কলিতাই এটি স্মাইলি দিছে, হাঁহি থকা মুখ এখনৰ। আমিও আশা কৰিছো আমাৰ অনুষ্ঠানসমূহেও শ্ৰী কলিতাৰ দৰে সকলো শ্ৰোতাকে এনেদৰে হাঁহি ভৰা মুখ একোখন উপহাৰ দি থাকিব পাৰিব। প্ৰিয় শ্ৰোতা, আজিলৈ আমাৰ সময় হৈ আহিল কেশৱ দত্তৰ ৰচনা, জ্যোতিপ্ৰকাশ দাসৰ সুৰত, মিতালী চৌধুৰীয়ে গোৱা এই গীতটিৰেই। আমি এই অনুষ্ঠানৰ পৰা বিদায় লৈছো। নমস্কাৰ। আমাৰ গান অনুষ্ঠানটি শুনিলে। উপস্থাপন কৰিলে অবনী বৰাই, প্ৰযোজনা সহযোগী মেলোডী পাটগিৰি, অনুষ্ঠানটিৰ পৰিকল্পনা আৰু প্ৰযোজনা উৎপল দত্তৰ।